NRCৰ অনলাইন আৰু অফলাইন কাৰেকশ্যনৰ ইম্পৰ্টেণ্ট আপডেটৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম, গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব। প্ৰথমে আপোনাক জনাওঁ যে NRCৰ অনলাইন বা অফলাইন কাৰেকশ্যনৰ বাবে আবেদন কৰাৰ আগত আপুনি NRCৰ কমপ্লিট ড্ৰাফ্টত প্ৰকাশ পোৱা তথ্যখিনি অসমীয়া আৰু ইংলিছ দুয়োটা ভাষাত ভালকৈ চেক কৰিব লাগিব। যিহেতু প্ৰথমে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ সম্পূৰ্ণ খচৰা অসমীয়া ভাষাত প্ৰকাশ পাইছিল, কিন্তু ৰিচেণ্টলি NRC কৰ্তৃপক্ষই ইংলিছ আৰু অসমীয়া দুয়োটা ভাষাতে NRCৰ কমপ্লিট ড্ৰাফ্ট আপডেট কৰিছে। ইংলিছ আৰু অসমীয়া দুয়োটা ভাষাত প্ৰকাশ পোৱা খচৰা তথ্য চাবলৈ NRCৰ অফিচিয়েল ৱেবছাইট www.nrcassam.nic.in ত ভিজিট কৰিব আৰু তলত থকা কমপ্লিট ড্ৰাফ্ট NRC লিংকটোত ক্লিক কৰিব। এইদৰে এই ইণ্টাৰফেচটো অপেন হোৱাৰ লগে লগে এই বক্সটোত আপোনাৰ 21 ডিজিটৰ ARN নাম্বাৰটো এণ্টাৰ কৰিব আৰু তলৰ এই বক্সত কেপচা লেটাৰ কেইটা এণ্টাৰ কৰি এই সাৰ্চ অপশ্যনটোত ক্লিক কৰিব। এই পদ্ধতিত আপুনি আপোনাৰ আৰু পৰিয়ালৰ আন সকলো সদস্যৰ তথ্যখিনি দুটা ভাষাত চাব পাৰিব। গতিকে প্ৰকাশ পোৱা তথ্যত যদি শুধৰণিৰ প্ৰয়োজন হয় তেন্তে আপুনি দুই ধৰণে শুধৰণিৰ আবেদন কৰিব পাৰিব, অনলাইন আৰু অফলাইন। অফলাইন কাৰেকশ্যনৰ ফৰ্ম NSKৰ সমান্তৰালকৈ NRCৰ অফিচিয়েল ৱেবছাইটত পাব আৰু অনলাইন কাৰেকশ্যন প্ৰচেছ ইতিমধ্যে আৰম্ভ হোৱা নাই, কিন্তু মষ্ট প্ৰবেবলি NRCৰ ক্লেইমছ এণ্ড অবজেকশ্যন শেষ হোৱাৰ লগে লগে এই প্ৰচেছ আৰম্ভ কৰা হ'ব। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে এটা লাইক কৰিব আৰু এতিয়ালৈকে যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই ছাবস্ক্ৰাইব